ফলে গুৱাহাটী দুৰ্গা পূজাক লৈ বিশেষ নিৰ্দেশনা আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ কঠোৰ নিৰ্দেশনা ফুটপাথ বাইলেন বন্ধ কৰি সাজিব নোৱাৰিব পূজা মণ্ডপ পূজা সমিতিক অনুমতি দিব স্থানীয় থানাই সিসিটিভি সংলগ্ন কৰিব লাগিব পূজা কমিটিয়ে এপিডিসিএলৰ অনুমতি নোহোৱাকৈ কৰিব নোৱাৰিব লাইটিংৰ ব্যৱস্থা আৱৰ্জনা নিষ্কাশনৰ বাবে ল'ব লাগিব সঠিক পদক্ষেপ সভাপতি সম্পাদকৰ নাম ৰাইজে দেখাকৈ উলমাই ৰাখিব লাগিব প্লাষ্টিকৰ সামগ্ৰী প্ৰয়োগ কৰা মূৰ্তি ব্যৱহাৰ কৰিব নোৱাৰিব প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে অনুমতি নিদিয়ে এনে প্ৰতিমাত সাংস্কৃতিক অনুষ্ঠানৰ বাবে আগতীয়াকৈ আৰক্ষীৰ অনুমতি ল'ব লাগিব নিৰ্দিষ্ট সময় বান্ধি দিব আৰক্ষীয়ে বিসৰ্জন দিব চুনচালি পাণ্ডু বৈশিষ্ট সোণাপুৰ ঘাটত বিসৰ্জন দিব ডিগাৰু কাছমাৰি ঘাটত পুনৰবাৰ জনাইছোঁ যে আগন্তুক দুৰ্গা পূজাটোৰ কেতবোৰ বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে গুৱাহাটী মহানগৰীত আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ এই কঠোৰ নিৰ্দেশনা য'ত ইতিমধ্যে এইসমূহ নিৰ্দেশনা জাৰি কৰা হৈছে যে ফুটপাথ বাইলেন বন্ধ কৰি পূজা মণ্ডপ কোনেও সাজিব নোৱাৰিব পূজা সমিতিক অনুমতি দিব স্থানীয় থানাই আৰু পূজা কমিটিয়ে সংলগ্ন কৰিব লাগিব পূৰ্বৰ দৰে চিচিটিভি সংলগ্ন কৰিব লাগিব পূজা কমিটিয়ে আৰু এ পি ডি চি এলৰ অনুমতি নোহোৱাকৈ কৰিব নোৱাৰিব লাইটিঙৰ ব্যৱস্থা আৱৰ্জনা নিষ্কাশনৰ বাবে ল'ব লাগিব সঠিক পদক্ষেপ বিসৰ্জনৰ পিছতে থাকি যোৱা সামগ্ৰী আঁতৰাব লাগিব কৰিব পাৰিব প্লাষ্টিকৰ ফুল পৰাপক্ষত ব্যৱহাৰ কৰিব পূজা নকৰিব পূজা মণ্ডপত আৰু প্ৰতিমাৰ তলৰ অংশত ব্যৱহাৰ কৰিব নোৱাৰিব থাৰ্মকল বা প্লাষ্টিক বিসৰ্জনৰ পিছত প্ৰতিটো ঘাট পৰীক্ষা কৰিব প্ৰদূষণ বৰ্ডে নিয়ম ভংগ কৰিলে প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে বিহিব জৰিমনা পঞ্চায়ন অঞ্চলত পূজা সমিতিৰ জৰিমনা হ'ব 3000 টকা আৰু পৌৰ এলেকাৰ জৰিমনা হ'ব 5000 টকা নিশা 10 বজাৰ পিছত বজাব নোৱাৰিব উচ্চ স্বৰত গান 10 বজাৰ পিছত উচ্চ স্বৰত গান বজালে আৰক্ষীয়ে জব্দ কৰিব চাউণ্ড বক্স বিসৰ্জনৰ পিছত থাকি যোৱা সামগ্ৰী আঁতৰাব লাগিব প্ৰথম কথা যাতে পূজাৰ নামত কোনো ধৰণৰ জবৰদস্তি কাৰোৰ পৰা কোনো অৰ্থ সংগ্ৰহ নকৰে তাৰ কাৰণে আমি পূজাৰ কমিটিৰ বিষয়ববীয়াসকলক অনুৰোধ জনাইছোঁ যান বাহনৰ চলাচলৰ ক্ষেত্ৰত যাতে পূজাৰ পেণ্ডেল বনাই ৰাস্তা বন্ধ নকৰে তাৰ বাবে অনুৰোধ জনাইছোঁ যিখিনি সাৱধানতা ইলেক্ট্ৰিচিটি কানেকশ্যনৰ ক্ষেত্ৰতেই হওক বা কোনো সন্দেহযুক্ত বস্তু দেখাৰ ক্ষেত্ৰতেই হওক যিখিনি ব্যৱস্থা তেওঁলোকে ল'ব লাগে সেইখিনিৰ বিষয়ে আলোচনা হৈছে কোনো ধৰণৰ সাংস্কৃতিক উৎসৱৰ নামত যাতে নিৰ্দিষ্ট যিটো সময় ৰাতি 10টা বজাৰ পিছত হাই ডেচিবেলৰ কোনো ধৰণৰ শব্দ প্ৰদূষণ যাতে নহয় তাৰ বাবে ৰাইজক অনুৰোধ জনোৱা হৈছে আৰু যদি তেনেকুৱা ঘটনা বা অভিযোগ প্ৰশাসনে পায় তেতিয়াহ'লে এই বিষয়ে যিখিনি আমি আইনগত ব্যৱস্থা ল'ব লাগে সেইখিনি আমি ল'বলৈ বাধ্য হ'ম বহু ক্ষেত্ৰত দেখা যায় যে পূজাৰ উৎসৱৰ নামত কেতিয়াবা উদ্ভণ্ডালিৰো সৃষ্টি হয় আৰু কেতিয়াবা কোনো বেমেজালিৰো সৃষ্টি হয় এনেকুৱা ধৰণৰ পৰিস্থিতি যাতে নহয় তাৰ বাবে পূজা কমিটিসমূহক অনুৰোধ কৰা হৈছে যাতে তেওঁলোকৰ ফালৰ পৰা যথেষ্ট সংখ্যক স্বেচ্ছাসেৱক নিয়োগ কৰে আৰু এই স্বেচ্ছাসেৱকসকলক যাতে প্ৰপাৰ ব্ৰিফিং দিয়ে তেওঁলোকে কি দায়িত্ব কি ধৰণেৰে পালন কৰিব লাগে কোনো কোনো ক্ষেত্ৰত দেখা যায় যে পূজা পেণ্ডেল ৰাতি কোনো ধৰণৰ ৰখীয়া নৰখাকৈ এৰি থোৱা হয় আৰু তেনেকুৱা পূজা পেণ্ডেলত কেতিয়াবা হয় জীৱ জন্তুৱে হওক বা কোনো এণ্টি ছ'চিয়েল এলিমেণ্টেই হওক আহি সেই পূজাস্থলীত বা প্ৰতিমাত কিছু অঘটন ঘটোৱা দেখা যায় বা কিছু এনেকুৱা ধৰণৰ কাম কৰা দেখা যায় যাৰ এটা বিৰূপ প্ৰতিক্ৰিয়া হয় পূজা কমিটিৰ সকলো বিষয়ববীয়াক অনুৰোধ জনোৱা হৈছে যাতে পূজাৰ পেণ্ডেলসমূহ তেওঁলোকে সঠিকভাৱে ৰাতি যাতে গাৰ্ডিঙৰ ব্যৱস্থা কৰে বিসৰ্জনৰ দিনা দেখা যায় যে এটা প্ৰচেচন ওলাই অলপ উদ্ভণ্ডালিৰো কেতিয়াবা সৃষ্টি কৰে নাচি বাগি বা নিচাযুক্ত দ্ৰব্য সেৱন কৰি এনেকুৱা যাতে পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে যত্ন ৰাখিবলৈ বা সচেতন হ'বলৈ পূজা কমিটিৰ
সকলো বিষয় বিভাগে প্রশাসনৰ ফালৰ পৰা অনুৰোধ জনোৱা হৈছে জিলা প্রশাসন আৰু আৰক্ষী প্রশাসন আৰু লগতে আমাৰ চৰকাৰী যিখিনি ৰিলেটেড সম্পৰ্কীয় বিভাগ আছে সেই বিভাগৰ বিষয়া কৰ্মচাৰী আজি সভাখনত মজুদ আছিল আৰু আমি প্রশাসনৰ ফালৰ পৰা যৌথভাৱে আমি প্ৰচেষ্টা চলাম যাতে আগন্তুক দুৰ্গোৎসৱ খুব সুন্দৰভাৱে গুৱাহাটীবাসীয়ে উপভোগ কৰিব পাৰে সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ